এতিয়া মানে এতিয়া মোৰ প্ৰত্যেক বছৰে কৰি থকাটো এই ইবাৰেদি 10 বছৰ হৈছে ষ্ট্ৰবেৰী খেতি কৰাটো। এতিয়া ষ্ট্ৰবেৰী খেতিটো 10 বছৰৰ কাৰণটো সেইটোৱে, তাৰমানে প্ৰত্যেক বছৰে মই লছ খোৱা নাই আৰু ষ্ট্ৰবেৰী খেতিটো। পুলিটো নিজে কিনি আনি হ'লেও ৰুই থাকিলেও লাভ হৈ আছে। তাৰমানে এইবাৰ কিমান কৰিছে? এইবাৰ টোটেল ষ্ট্ৰবেৰী খেতিটো 6 বিঘাই হ'ব টোটেল। এতে প্লটত 4 বিঘা আছে আৰু 2 বিঘা প্লট বেলেগত আছে। সেইটো এই 6 4 বিঘা প্লটটো তাৰমানে আমি 5 জন লগ হৈ ৰোৱা গৈছে। এইটো আৰু এক্সট্ৰাকৈ ৰোৱা আছে ষ্ট্ৰবেৰী। উৎপাদন কেনেকুৱা? উৎপাদনটো এনেকৈ লছ হোৱা নাই, এনে মোটামুটি 2-2.5 লাখটো বিঘা প্ৰতি এনেকৈ লাভ হৈ আছে আৰু। বেছি নহ'লেও এইখিনিতো পাই আছে প্ৰত্যেক বছৰত 1 বিঘাত। এতিয়া ডেইলি বৰ্তমান 1.5 কুইণ্টলৰ মোটামুটি 2 কুইণ্টলেই ধৰক ডেইলি ওলছে এইখিনি। এইটো মই লোকেলতো অলপমান বিক্ৰী কৰিছোঁ, পাইকাৰী তাতে বাগানতে লৈ নিবা আহে, আৰু তাৰপাছত যিখিনি ৰয় আৰু গুৱাহাটীত দি আছে আমি। কি দাম বিক্ৰী? এনেই 320 টকা কিলো, 320 টকাকৈ দিছে পাৰ কেজি। ই মোৰ চব খেতিয়ে আছে, এনেই মেইন কিবা বাৰিষা টাইমত ধান খেতিটো থাকেই, আৰু ভাতকেৰেলা, জিকা, আদা সেনেকুৱা তাৰমানে জলকীয়া চব খেতি আছে। এতিয়াতো আলুও আছে, সৰিয়হ বহুত আছে, সেনেকুৱা তাৰমানে চব খেতিয়ে আছে আৰু। খেতিয়ক হিচাপে যিখিনি থাকিব লাগে এইখিনি আছে। চৰকাৰীভাৱে মানে এতিয়া যেনিবা ইয়াতে ষ্ট্ৰবেৰী খেতিতে ড্ৰিপ ইৰিগেশ্যনটো তাৰমানে আমি ছাবচিডিত এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ পৰা সেইটো পাইছে, আৰু মালচিং কেইটামান এই ষ্ট্ৰবেৰীত যিখিনি মালচিং লাগে সেই মালচিংটো কেইটামান আমিও কিনিছি, গোটাই কমপ্লিট পোৱা নাই আমি। তাৰমানে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টো অলপমান দিছে আৰু বাকীখিনি লগাখিনি নিজেই কিনিছে। পুলিবিলাক ক'ৰ পৰা সংগ্ৰহ কৰে? পুলিটো আমি পুনেৰ পৰা কিনি আনিছি ষ্ট্ৰবেৰী পুলিটো। ডেৰ কুইণ্টলটো কণ্টিনিউ হৈছে, এতিয়া অলপ বাঢ়ি যায় আছে, মোটামুটি 2 কুইণ্টলেই হৈছে ডেইলি। অলাটো 2 কুইণ্টলৰ পাৰ হ'ব, এইটো মোটামুটি 15 দিনমান পাছত 2 কুইণ্টলৰ পাৰ হ'ব এতে এই 4 বিঘা প্লটত ডেইলি।